ফুলিছে, ইমান ধুনীয়া লাগিছে। চাওকচোন, এইখিনি বহুত ধুনীয়া লাগিছে ফুলবা ফুলি থকা দেখি। আৰু ইয়াক আমি আখৈ ফুল বুলি কওঁ। ইয়াৰ যদি বেলেগ নামো আছে নাজানো, কিন্তু যদি ইয়াৰ বেলেগ নাম আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাব হাঁ। আৰু এই চুলে খালী সৰি সৰি পৰে তলত, তেনেকৈ ধুনীয়া সৰি সৰি পৰে। আৰু অলপ অলপ যিহেতু বৰষুণ দিলে ধুনীয়াকৈ চাফা হৈ গ'ল গছজোপা, মানে ফুলবোৰ তেতিয়া একদম জেলেকি উঠিছে আৰু। নহ'লে সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক ভালেই আছে। আৰু মোৰ মাতটোত নিশ্চয় গম পাইছে চৰ্দি লাগি আছে, মানে চৰ্দি হৈছে যোৱাকালিৰ পৰা, আজি দুদিন হৈছে। টেবলেট খাইছোঁ তথাপিতো ভাল পাইছোঁ বাৰু, তথাপিতো মানে সম্পূৰ্ণ ভাল হোৱাগৈ নাই। চৰ্দিটো ভাল হ'বলৈ অকণমান টাইম লাগে, আৰু চৰ্দিৰ লগে লগে কাহটো আহি যায়। যোৱাকালিৰ পৰা কাহিছোঁ বাৰু, এই ঠাণ্ডা পালে হয় ৰাতিপুৱা আৰু ৰাতি টাইমটোত। এতিয়া অকণমান ৰ'দ দিছে কাৰণে এখিতে বহি আছোঁ, ভাবিছোঁ বোলো আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাতিপুৱাৰ পৰাই শেষলৈকে চাই থাকিব আৰু শেষত জনাব নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু এখিতেও যদি নতুন ভিউৱাৰ্সসকলে চাই আছে, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। ৰাতিপুৱা গা পা ধুই কৰি চাহ খালোঁ, চাহ খাই কৰি আজৰি বাৰু। এতিয়া 10:30 বাজিব হ'ল, অকণমান ৰ'দটো লৈ লৈছোঁ, তাপাহে ধুই দিছিলোঁ। আৰু এতিয়া অকণমান চিৰাম লগাওঁ। চিৰাম লগাই পিনি মই চুলি জোঁটটো আচলতে ভাঙিম, জোঁট নালাগে তেনেকৈ বাৰু, তথাপিতো চিৰামটো লগালে অকণমান পিছল হয়। আৰু বিশেষকৈ ক'ব বিচাৰিছোঁ যে মোৰ চুলি ইমানেই বেছি সৰিছে, আৰু সৰিছে যদিও মানে একদম গোটেই চুলিখিনি যে এনেকৈ যে গোটেইখিনি খালী হৈ গৈছে তেনেকুৱা নহয়, মোৰ এইখিনিতে খালী হৈ গৈছে। চাব দিয়ে, মই ঢাকি ঢাকি থওঁ আচলতে, মই দেখাই দিম কেনেকৈ। এতিয়া তেনেকৈ দেখাই দিবলৈ কোনো নাই ন, সেইকাৰণে মই নিজেই আপোনালোকক দেখাম হা মোৰ এডোখৰ কেনেকুৱা টপা হৈ গৈছে। ধৰিব পাৰিছেনে নাজানো, এইডোখৰ হয় উঠিছেনে নাই উঠা মই অৱশ্যে দেখি নাই পূৰা। এইটো চাওক কিমান টপা, মই এডোখৰ টপা হৈ গ'লোঁগৈ চুলি সৰি পিনি। আৰু মোক যে মাহঁতি, মা আহিছিলে ন, মায়ে কৈছে তোৰ টকলিয়ে খাইছে নেকি বাৰু, টকলিয়ে খোৱা বুলি যে এটা থাকে যে চুলি যে একেবাৰে এনেকৈ সৰি যায়। মোৰ সেই তেনেকৈ এতিয়া ধৰি দেখিলে নাই জানো, একদম তেনেকুৱা হৈ গৈছে এটুকুৰা। আৰু সৰি সৰি দিনে দিনে বেছি হৈ যোৱা নিচিনাই হৈছে, একদম খালী হৈ গৈছে, টপা হৈ গৈছোঁগৈ। কি লগালে সেই ভাল হ'ব বাৰু জনাবচোন আপোনালোকে, যদি কোনোবাই মানে চুলি সৰা সমস্যা যদি ভুগিছিলে চ' কমেণ্ট কৰি জনাব হাঁ। বহুত বেছি চিন্তাত পৰিছোঁ, এখেতক কৈছোঁ কালি এনেকৈ মোৰচোন বেছিয়ে হৈ গৈছে। তাৰপৰা কৈছে মই এবাৰ গ'লে মানে ডক্টৰকে দেখাওঁগৈ বুলিয়ে কৈছে, ত' চাই লওঁ ডক্টৰক দেখাবলৈও আছোঁ। যদি মানে ঘৰুৱা ট্ৰিটমেণ্ট কৰি যদি ভাল হয় তেতিয়া আৰু একো মানে হেৰি নাই, কিন্তু মানে নহয় মানে মোৰ নহয় ইটো পাছত সিটো, এতিয়া আহিলে আকৌ চুলিখিনি কা মানে উপায় নাই, নাক দাঁত এইবুলি চুলি হাত ভৰি মানে কি যে নহয় নহয় মোৰ ভাগৰ এই চুলিখিনি। এতিয়া এই চিৰামটো বাৰু মই আগৰ পৰা ইউজ কৰোঁ, এইটোৱে নহৰুৱাই, মই এইটো যিহেতু গুৰিত নলগাওঁ, অকল এনেকুৱা আগভৰতহে লগাওঁ। আমি আহিছোঁ এপিনে মেডিকেল। আচলতে কি হয়, যোৱাকালি ভিডিঅ' কমপ্লিট কৰিব নোৱাৰিলোৱে, ভিডিঅ'টো কৰিলোঁ হয়, ইমান বেছি গাটো বেয়া লাগিলে, চৰ্দি লাগিছিলে যিহেতু, সেইকাৰণে ভিডিঅ' কৰা নহ'লে। আজি নেক্সট ডে' হয়, চ' আজি এতিয়া 11:00 বজাতে ঘৰৰ পৰা ওলাই আহিলোঁ। আজি শুকুৰবাৰ হয় যিহেতু, চেকআপত মাতিছিলে বুলি কৈছিলোঁ আগৰ ভিডিঅ'বিলাকত, চ' সেইকাৰণে মেডিকেল আহি আছোঁ। এইপিনে চোৱা, যোৱাকালি পালেহি, আহি পিনি আজি আকৌ মেডিকেলৰ কাৰণে যাব কাৰণেই অহা হ'ল বাৰু, এতিয়া আহি আছোঁ। চ' চাই থাকক আজি কমপ্লিট কৰিম। বতৰটো বেয়া অৱশ্যে, ৰাতিপুৱা বৰষুণ দি আছিলে, বৰষুণ নাই এতিয়া, ৰ'দ দিয়া নিচিনা কৰিছে, আকৌ ডাৱৰীয়া কৰিছে বৰষুণ দিব পাৰে এতিয়া। চ' চাই থাকক আৰু, পোৱাহি নাই আমি। বৰষুণৰ কথা কওঁতেই হঠাতে বৰষুণ দিলে, চাওকচোন চিপচিপকৈ বৰষুণ দিছে। এটা কথা অৱশ্যে, বৰষুণজাক দিয়াৰ কাৰণে গছ গছনিবোৰ বহুত ধুনীয়া সেউজীয়া হৈ গৈছে, আৰু অকণমান ধূলিবোৰ মাৰ গৈছে। আচলতে ধূলি যিমানে হৈছে নহয় জানো, চ' ভালো লাগিছে আৰু ঠাণ্ডা খালী বিশেষকৈ। তাৰপিছত আহি মেডিকেলত মই দেখালোঁ, চেকআপ কৰিলোঁ, কৰাৰ পিছত আকৌ মই চুলিও দেখালোঁ বাৰু। তাৰপিছত আহিলোঁ মানুহজনৰ চশমাযোৰ চেঞ্জ কৰিবৰ কাৰণে, ইয়াত চশমা দোকান পাই গ'লোঁহি এতিয়া। এভৰিওৱান, বতৰটো বহুত বেছি বেয়া, একদম যোৱাকালিৰ পৰা বৰষুণ, চিপচিপকৈ বৰষুণ, আজিও ৰ'দেই দিয়া নাই, বৰষুণ দি আছে, আৰু যে একদম ৰাতি শিল বৰষুণ পেলাইছিলে। আৰু আমি নাহি পালোঁ, আৰু যে চুলিখিনি কথা কৈছিলোঁ, মই ডক্টৰক দেখালোঁ, আৰু দেখাই পিনি যে মোৰ যোনডোখৰত চুলি নাছিলে সেইডোখৰতে বেজীও দিলে। বেজী দিলে কাৰণে যে মই একেবাৰে একদম ভিডিঅ' কৰিব নোৱাৰিলোঁ, বিষ আছে মানে বিষ খাইছিলে, মোৰতো কিবা লাগি গ'লগৈ, মূৰতে বেজীটো দি দিছে। আৰু মূৰতে বেজী দিলে বোলে মানে সুধিলোঁ কিহৰ কাৰণে কি হৈছে, অৱশ্যে চুলিখিনি কোনো পানীৰ কাৰণেও সৰা নাই হেনো, কিবা প্ৰদূষণৰ কাৰণেও সৰা নাই। আচলতে মানে আমাৰ যিখিনি মানে বডিয়ে কাম কৰি থাকে, সেই কিছুমান কাম মানে যেতিয়া যেতিয়া কৰিব নোৱাৰে বডিটোৱে, মানে তেতিয়া কি হয় আমাৰ চুলিত হেনো বোলে সমস্যাটো পৰেগৈ বুলি কৈছে। চ' সেনেকৈয়ে হেনো মোক কিবা এটা মানে
মানে হেৰি কৰিব পৰা নাই আৰু মোৰ বডিটোৱে চ' হম সেইটো কাৰণে চুলি তেনেকুৱা সমস্যা হৈছে বুলি কৈছে আৰু একদম এখিতে মাথাতে বেজী দিলে এতিয়া বিষটো নাই কিন্তু সেই প্ৰথম দিনা কিন্তু বিষাইছিলে বেজী দিয়া জেগাটো কোৱা তাৰপৰা চুলি সমস্যাটো তেনেকৈ গ'ল তাৰপিছতহে কৈছোঁৱেই এখেতে চশমা বনাবলৈ দিছিলে বুলি তাৰপৰা ময়ো আনিলোঁ মানে এটা বস্তু আনিলোঁ আৰু কৈছক কি আনিলোঁ দেখাই দিছোঁ আনিলোঁ বহা মানে টেবুল এখন আনিলোঁ টেবুল এখন আৰু দুখন এনেকৈ চকী আনিলোঁ এই গামোচাখন মেলি থোৱা আছে বাৰু দেই এইখন ইগনোৰ কৰিব আৰু এই চকী আৰু দুখনে এই টেবুল এখনে এনেকৈ আনিলোঁ ষ্টাডি টেবুল এখন আনিম আনিম বুলি ভাবি আছিলোঁ টেবুল এখন সিদিনা পটককৈ সময়টো হ'ল মানে এখেতৰ চশমাযোৰ বনাওঁতে অকণমান টাইম লাগিব বুলি ক'লে সেইটো কাৰণে বোলো দোকানলৈ গৈ পিনি আমি টেবুলখনো লৈ লওঁ এনেই মানে সেইদিনাই আনিম বুলি ভবা নাছিলোঁ কিন্তু পাতি আছিলোঁ এখেতে কৈছিলে যদি সময় হয় তেতিয়া ল'ম আৰু যদি নহয় আৰু নলওঁ সেই তেনেকৈয়ে আছিলোঁ কিন্তু সময় হ'ল লৈ আনিলোঁ আচলতে ষ্টাডি টেবুলখন মই যে কিবা এটা পঢ়িবৰ কাৰণে লৈছোঁ তেনেকুৱাও নহয় কেতিয়াবা কিবা এটা লিখিবলৈ বা বহি পিনি অকণমান কিবা এটা চাব কৰিবলৈ লাগে আৰু সেই বুলি টেবুলখন ল'লোঁ চ' আশাটো পূৰণ হ'ল আৰু বহুদিনৰ আশাটো টেবুলখন ল'ম বুলি ভাবি আছিলোঁ ত' তেনেকৈ আৰু আৰু মেডিকেল আৰু নাকটো যিটো মানে মোৰ চেকআপত গৈছিলোঁ তাৰ সম্পূৰ্ণখিনি সুস্থ এতিয়া আৰু চেকআপত যাব নালাগে ভালো পালোঁ যিহেতু সেইদিনা সেইটো লাষ্ট চেকআপ বুলিয়ে ক'ব লাগিব লাষ্ট চেকআপ আৰু দৰৱখিনিও খাব মনা কৰিছে এৰি দিছোঁ অকল এটা নাকত দি থাকিব দিছে সেইটোৱে আৰু বাকী এতিয়া মানে ভাল পালোঁগৈ আৰু তথাপিতো আকৌ এতিয়া সেই চুলি সমস্যাটো আহিলে তথাপিতো এটা বেজী ল'লোঁ আকৌ এসপ্তাহৰ পিছত আকৌ এটা বেজী ল'ব কৈছে মূৰতে যদি চুলি ওলাই মই নলংকৈ কৈছোঁ বৰ বেছি ভয় লাগে চকচোন বাৰু একদম মূৰত বেজী ল'ব লগা হৈছে কেনেকুৱা নহয় মই যে মই প্ৰথম এবাৰ শুনিও পোৱা নাই মানে দেখিও পোৱা নাই নিজকে পাইছোঁ আৰু মানে এনেকুৱা দেই যে কি নহওক আৰু ভগৱানে দিছে কি কৰিব উপায় নাইকিয়া নিচিনা হৈছোঁ মানে মোৰ চ' আজিলৈ বাই বাই নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ আজিকালি ভিডিঅ' দিয়া দেৰি হৈ গৈছে সম্পূৰ্ণ চাগে আজি এসপ্তাহমানেই হ'ব হ'ল ভিডিঅ' নিদিয়া